শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রের পৰা আজি মহামহিম রাষ্ট্রপতিয়ে ভার্চুয়ালি স্থাপন করব জাতীয় বীর লাচিত বরফুকন মৈদাম তথা উন্নয়ন প্রকল্প। জাতীয় বীরগুলির 400 বছরীয় জন্মজয়ন্তীত মৈদাম তথা উন্নয়ন প্রকল্প স্থাপনের পদক্ষেপ রাজ্য সরকারের। অসম ভ্রমণলে অহা রাষ্ট্রপতিয়ে ই কার্যসূচী রাখিছে বিয়লি 5:30 বজাত আর এই কার্যসূচীক তিয়ক রাইজর মাজত দেখিবলৈ পোৱা হৈছে ব্যাপক উৎসাহ। তিনিদিনীয়া কার্যসূচীরে আজি রাষ্ট্রপতি রামনাথ কোবিন্দ সপত্নীক অসমলৈ আহিব, কেইবাটাও কার্যসূচী আছে আর তার ভিতর অন্যতম হৈছে আজি শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রের পৰা রাষ্ট্রপতিগৰাকীয়ে ভার্চুয়ালি স্থাপন করব জাতীয় বীর লাচিত বরফুকনের মৈদাম তথা উন্নয়ন প্রকল্প। তিয়কর পৰা পোনপটীয়া সম্প্রচারত আমি সংযুক্ত হয়েছো আমার সাংবাদিক দিগন্ত হাজরিকার সঙ্গে। দিগন্ত, 5 বজার কার্যসূচী আর ইয়াকে যথেষ্ট উৎসাহিত হয়ে উঠেছে তিয়কবাসী, আমাক জনাওক এই মুহূর্তের কেনেকুৱা ধরনের পরিবেশ? জয়ন্ত, নিশ্চয়কৈ চাওগে, যিহেতু জাতীয় বীরগৰাকীৰ সৌর্য বীর্য বিশ্বৰ বুকুত আচলতে বিলাই দিয়াৰ যিটো রাজ্য চৰকাৰৰ প্ৰয়াস, এই প্রয়াসটুক লৈ সকলোৰে মাজত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। যিহেতু হলুঙাপাৰ স্থিত যোৰহাটৰ তিয়কৰ হলুঙাপাৰ স্থিত যি লাচিত মৈদাম, সেই লাচিত মৈদামক লৈ ৰাজ্য চৰকাৰৰ প্ৰকৃতাৰ্থতে বৃহৎ পদক্ষেপ বুলি ইতিমধ্যে ৰাইজে অভিহিত কৰিছে। যিহেতু সন্ধ্যা 5:30 বজাত যোৱাৰ লগে লগেই ৰাষ্ট্ৰপতিয়ে যিহেতু এই ৰাষ্ট্ৰ যি লাচিত বৰফুকন উন্নয়ন প্ৰকল্পৰ আধাৰশিলা ভাৰ্চুৱেলি কৰিব, তাক লৈ ইতিমধ্যে সকলো প্ৰস্তুতি সম্পন্ন কৰিছে আৰু ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনৰ পৰা আৰম্ভ কৰি লাচিত মৈদাম সংৰক্ষণ সমিতি বা যিমানবিলাক দল সংগঠন সকলোৱে কিন্তু ইয়াতে আজি ব্যস্ত হৈ আছে। যিহেতু ৰাষ্ট্ৰপতিয়ে এই প্ৰকল্পৰ শুভাৰম্ভ কৰিব, আধাৰশিলা কৰিব। ইতিমধ্যে মই জয়ন্ত এটা কথা চাওক যে লাচিত বৰফুকন যি আচলতে সৌর্য বীর্য, যিগৰাকী আমি জাতীয় বীর হিচাপে অভিহিত করো, এই বীরগৰাকীৰ যি আচলতে ত্যাগ, সেই ত্যাগকে এইখন চৰকাৰে আচলতে জিলিকাই রাখিব বিচাৰিছে। মই অকণমান আপোনাৰ চলে আহিছো, লাচিত বৰফুকন সংৰক্ষণ সমিতির উপসভাপতি হিচাপে আজি কি অনুভৱ? আর যথেষ্ট আপোনালোকে ত্যাগ স্বীকার কৰি আহিছে, ইয়াতে সম্পাদক মহোদয় ডাঙৰীয়াও আছে, মই তেখেতৰ পৰাও জানিম। প্রথমতে আপোনাৰ চলে আহিছো, কি কব এই মুহূর্তত? 1671 খ্রিস্টাব্দর ঐতিহাসিক শরাইঘাটর যুদ্ধর অসমীয়া সেনার সেনাপতি লাচিত মহাবীর লাচিত বরফুকন, যিজনের প্রবল সাহস আর পরাক্রমের বাবে বিশাল মোগল বাহিনী অসমীয়া সৈন্যর হাতত পরাস্ত হল, আর ঐতিহাসিক শরাইঘাটর যুদ্ধই অসমীয়া জাতির চিরদিনের কারণে সাহস আর পরাক্রমের সূচনা করে আছে। সেই মহা পরাক্রমী জাতীয় বীর লাচিত বরফুকনের এই স্থানত যে সমাধিস্থল, এই সমাধিস্থলত আজি আজি বহু এই দিন ধরে মৈদাম স্থাপনের দিন ধরে পুরুষনে ক্রমে আমার অঞ্চলটির রাইজে আমি শ্রদ্ধা সন্মান জানাই আহিছো। আর এই মৈদামথলীত ইতিমধ্যে আমার যে কার্যসূচী হয়ে আছিল তার লগত সংগতি রাখি অসম সরকারে লাচিত তেখেতর মহাবীর জাতীয় বীরগৰাকীর 400তম জন্মজয়ন্তী উপলক্ষত এক বৃহৎ উন্নয়ন প্রকল্প হাতত লৈছে। প্রায় 50 বিঘা মাটিরে এই প্রকল্প আজি শুভ উদ্বোধন করব গুৱাহাটীৰ পৰা ভারতের মাননীয় রাষ্ট্রপতি মহোদয়ে, আর ভার্চুয়াল পদ্ধতিৰে হবলগীয়া এই উদ্বোধনী কার্যসূচীর উদ্বোধনী অনুষ্ঠানটো আমার ইয়াতো সমান্তরালভাবে আয়োজন করা হয়েছে। ইতিমধ্যে জিলা প্রশাসনের উদ্যোগত লাচিত মৈদাম সংরক্ষণ সমিতি তথা স্থানীয় রাইজর সহযোগত এই কাম আমি আজি পূর্ণ প্রস্তুতি চলিছে। আমি ভাবো জাতীয় বীরগৰাকীক আন্তরাষ্ট্রীয় পর্যায়ত প্রতিষ্ঠা করবর কারণে যি এই প্রয়াস, সরকারের যে প্রয়াস, সেটি অতি আদরণীয় আর আমি অতি আনন্দিত হয়েছো। কারণ আমার সমগ্র অঞ্চলটি বাট চাই আছিল এই যে মৈদামক কেন্দ্র করে, জাতীয় বীরগৰাকী মৈদামক কেন্দ্র করে এই স্থানতে এটা আন্তরাষ্ট্রীয় ঐতিহ্য ক্ষেত্র আর এক আন্তরাষ্ট্রীয় অধ্যয়ন ঐতিহ্য অধ্যয়ন ক্ষেত্র প্রতিষ্ঠা হোক, আর ইতিমধ্যে সরকারে এই কাম করার বাবে আমি অতিশয় আনন্দিত হয়েছি। সম্পাদক ডাঙরিয়া আছে, মই আপনার ওসলে আহিছো। অত্যন্ত আপনি এই মৈদামত আজি আপনার হাতৰ পৰশতেই কব লাগিব যে এই আজি যেটা পরিবেশ হয়ে আছে সেই পরিবেশ আপনার হাতৰ পৰশতেই হয়েছে। বিভিন্ন ধরনের আপনি কাম কাজে জিলিকায় রাখব বিচাৰিছে, কিন্তু আজির তারিখত আন্তরাষ্ট্রীয় পর্যায়ত জিলিকার, জাতীয় বীরগৰাকীক জিলিকার এক প্রয়াস করেছে, কি কব এই মুহূর্তে? ধন্যবাদ। আমি আজি খুব আনন্দিত, যেহেতু আমি এই অঞ্চলবাসী, এই নহয় অসম। ব
লাচিত মৈদাম প্রকল্প যেটো নতুন প্রকল্প লবলে গৈছে প্রায় 50 বিঘা মাটিত আৰু এই ক্ষেত্ৰত ভাৰতৰ ৰাষ্ট্ৰপতি মহামান্য ৰাষ্ট্ৰপতি ডাঙৰীয়াই 5:30 বজাত ইয়াত তাৰ প্ৰায় বুটাম টিপি ভাৰ্চুৱেল পদ্ধতিৰে ইয়াত ফলক উন্মোচন কৰিব। আমি খুব আশাবাদী যে অদূৰ ভৱিষ্যতে এই অঞ্চলটো এটা সম্পূৰ্ণ পৰ্যটক ক্ষেত্ৰলৈ ৰূপান্তৰিত হ'ব আৰু বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ বাবে চৰকাৰে যিটো প্ৰচেষ্টা লৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া, জিলা প্ৰশাসন আৰু আমি স্থানীয় ৰাইজৰ উদ্যোগত এইখিনি প্ৰস্তুতিখিনি আমি কৰিবলৈ সক্ষম হৈছোঁ আৰু এই ক্ষেত্ৰত মই আমি সকলোলৈকে আন্তৰিক ধন্যবাদ জনাইছোঁ। যিহেতু এই অঞ্চলটো, এই পিছপৰা অঞ্চলটোত প্ৰাক্তন ৰাজ্যপাল এছ কে সিনহা দিনৰ পৰা তেখেতে যিটো ইয়াত ব্যৱস্থা গ্ৰহণ কৰিলে উন্নয়নৰ ক্ষেত্ৰত, এইটো অব্যাহত আছে আৰু আমাৰ তিনিজনা এতিয়ালৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহিছে, তেখেতসকলে অনুদানেৰে ইয়াত কিছু কাম কৰিছে। দিগন্ত, এই মুহূৰ্তত বিদায় জনাইছোঁ আপোনাক, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু এনেদৰে ৰাজ্য চৰকাৰৰ অভিলাষী প্ৰকল্প মৈদাম তাত উন্মোচন কৰা হ'ব, বুটাম টিপি ৰিমট কণ্ট্ৰলেৰে বুটাম টিপি উন্মোচন কৰিব ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে মহানগৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা বিয়লি 5 বজাত। দিগন্ত, পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু ইফালে আজি মা কামাখ্যাৰ আশীষ ল'ব ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। কামাখ্যাত কটকটীয়া নিৰাপত্তা ব্যৱস্থা বৰ্তমান গঢ়ি তোলা হৈছে, ৰাষ্ট্ৰপতিৰ আগমনৰ বাবে সজাই পৰাই তোলা হৈছে কামাখ্যা মন্দিৰ। তিনিদিনীয়া কাৰ্যসূচীৰে অসমলৈ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু আজি প্ৰথমটো কাৰ্যসূচী হ'ল মা কামাখ্যা দৰ্শন। মা কামাখ্যাৰ আশীষ ল'বলৈ কামাখ্যাধামত উপস্থিত হ'ব ৰাষ্ট্ৰপতিগৰাকী আৰু ৰাষ্ট্ৰপতিগৰাকীক আদৰিবলৈ সম্পূৰ্ণ প্ৰস্তুতি আৰু কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে কামাখ্যাধামত। সমান্তৰালকৈ ন কইনাৰ ৰূপত সজাই পৰাই তোলা হৈছে কামাখ্যাধাম। আৰু কামাখ্যাধামৰ পৰা এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাৰ সৈতে। মৌচুমী, কেনেকুৱা পৰিৱেশ এই মুহূৰ্তত? ৰাষ্ট্ৰপতি কিমান সময়ত উপস্থিত হ'ব মা কামাখ্যাধামত দেৱীৰ আশীষ ল'বলৈ? হয় চাওক জয়ন্ত, আজি এটা বিশেষ দিন, কাৰণ আজিৰ দিনটোতে দেশৰ ৰাষ্ট্ৰপতিগৰাকী তিনিদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব আৰু আজি 11:30 বজাত তেওঁ গুৱাহাটীৰ বিমানবন্দৰত উপস্থিত হ'বহি আৰু বিমানবন্দৰত সমগ্ৰ ৰাজ্যৰ জাতি জনগোষ্ঠীৰ 900 শিল্পীয়ে তেওঁক পৰম্পৰাগত সাজপাৰ আৰু কৃষ্টি সংস্কৃতিৰে তেওঁক আদৰণি জনাবলৈ সাজু হৈ আছে আৰু সেই আদৰণি পৰ্বৰ পাছতে তেওঁ পোনে পোনে তেওঁ কামাখ্যা মন্দিৰলৈ আহিব আৰু 12 বজাত তেওঁ শক্তিপীঠ কামাখ্যা ধামত আহি উপস্থিত হ'বহি। আৰু এই মুহূৰ্তত যিহেতু ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাস সিঙৰ সৈতে মই কামাখ্যা মন্দিৰত উপস্থিত আছোঁ, ইয়াৰ সামগ্ৰিক যি পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। ইয়াত যি নিৰাপত্তা ব্যৱস্থা, সেই নিৰাপত্তা ব্যৱস্থা খুব কটকটীয়া কৰি তোলা হৈছে যিহেতু ৰাষ্ট্ৰপতিগৰাকীৰ আগমনক লৈ যিধৰণৰ প্ৰটকল থাকে সেই গোটেইখিনি সম্পূৰ্ণ প্ৰটকল ৰক্ষা কৰি ইয়াত নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। অসম আৰক্ষী আছে, অৰ্ধসামৰিক বাহিনী, সেনাবাহিনী সকলোৱে মিলি ৰাষ্ট্ৰপতিগৰাকীৰ নিৰাপত্তাজনিত বিষয়টো তেওঁলোকে চোৱা চিতা কৰিছে। আৰু এটা কথা ক'ব লাগিব জয়ন্ত, এগৰাকী আলহী ঘৰলৈ আহিলে গৃহস্থই যিধৰণে শুশ্ৰূষা কৰে ঠিক সেইধৰণে ৰাষ্ট্ৰপতিগৰাকীক শুশ্ৰূষা কৰিবলৈ অসম আৰক্ষী হওক বা চৰকাৰ বা প্ৰশাসন সকলো সাজু হৈ পৰিছে যাতে গৃহস্থৰ মনোভাৱেৰে তেওঁক সকলোৱে শুশ্ৰূষা কৰিব পাৰে। এক তেনে বাৰ্তা লৈ অসম আৰক্ষী, সেনাবাহিনী, অৰ্ধসামৰিক বাহিনী, প্ৰশাসন, ৰাজ্য চৰকাৰ সকলোৱে তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু সেইধৰণে সকলোখিনি তেওঁলোকে কৰিছে। আৰু বিশেষকৈ এই মুহূৰ্তত কামাখ্যা শক্তিপীঠ কামাখ্যাধামৰ যি দৃশ্য দেখুৱাব বিচাৰিছোঁ, ইয়াত আজি সকলো বাণিজ্যিক যান বাহনৰ প্ৰৱেশ ইয়াত বন্ধ কৰা হৈছে, সংবাদকৰ্মীৰ বাবে ইয়াত নিৰ্দিষ্ট স্থান দিয়া হৈছে, এই স্থানৰ পৰাই সংবাদকৰ্মীয়ে বাতৰি সংগ্ৰহ কৰিব পাৰিব আৰু ইয়াৰ পৰা তেওঁলোকক ওপৰলৈ যাবলৈ দিয়া হোৱা নাই। কিছু আগলৈ গ'লে তাত মেটেল ডিটেক্টৰ দিয়া হৈছে আৰু তাত যি যাৱতীয় পৰীক্ষা নিৰীক্ষা সেই সকলো পৰীক্ষা নিৰীক্ষা তাত সম্পূৰ্ণ কৰা হ'ব আৰু আজি যিসকল সাধাৰণ দৰ্শনাৰ্থীসকল পুৱাৰ ভাগৰ পৰা অৱশ্যে আহি আছে তেওঁলোকে দৰ্শন কৰিছে কিন্তু যিটো নিৰাপত্তাজনিত বিষয়টো খুব সুন্দৰকৈ ইয়াত চোৱা চিতা কৰা হৈছে। মেটেল ডিটেক্টৰ বা তেওঁলোকৰ বেগ সকলো পৰীক্ষা নিৰীক্ষা
ব্যৱস্থা কৰা হৈছে কিছু আগত আমি সেই দৃশ্য আমি সেই স্থানলৈ সংবাদকৰ্মী যোৱা বাধা দিয়া হৈছে যেতিয়া নিৰাপত্তাজনিত কাৰণত গতিকে সকলো ধৰণৰ প্ৰস্তুতি ইয়াত সম্পূৰ্ণ কৰি তোলা হৈছে আৰু যিহেতু 12 বজাত ৰাষ্ট্ৰপতি গৰাকী শক্তিপীঠ কামাখ্যা ধামত উপস্থিত হোৱাৰ কথা আছে গতিকে তাৰ বাবে সকলোখিনি প্ৰস্তুতি কৰা হৈছে ইতিমধ্যে আৰু তলৰ পৰা যি মূল যি প্ৰৱেশ পথ আছে কামাখ্যালৈ উঠি অহা সেই প্ৰৱেশ পথত আজি কোনো ধৰণৰ যান বাহন বা অন্যান্য যান বাহন সাধাৰণ যিকোনো সকলো বন্ধ কৰি দিয়া হৈছে কেৱল প্ৰশাসনৰ লোকসকল আৰক্ষীৰ লোকসকলহে সেই পথেৰে আহিব পাৰিছে যি নতুন পথ বনোৱা হৈছে কামাখ্যালৈ আহিব লগা পাণ্ডু ঘাটৰ সেই পথেৰেহে সাধাৰণ যাত্ৰীসকল বা অন্যান্য যিসকল মন্দিৰলৈ আহিব সেইসকল আহিবৰ বাবে সেই পথটো মুকলি কৰি দিয়া হৈছে কিন্তু যিটো মূল পথ সেই মূল পথ বন্ধ কৰি দিয়া হৈছে অন্যান্য লোকৰ যাতায়াতৰ বাবে গতিকে এই মুহূৰ্তত দেখা পাইছে যে আৰক্ষী বা সকলো ইয়াত তেওঁলোকে জেগাই জেগাই তেওঁলোকে সকলো বৰ্তি আছে তেওঁলোকৰ যি দায়িত্ব তেওঁলোকে পালন কৰি আছে কোনো যাতে সুৰুঙা ৰৈ নাযায় তাৰ প্ৰতি তেওঁলোকে লক্ষ্য ৰাখিছে আৰু মই ইতিমধ্যে কৈছোঁ যে এইবাৰ তেওঁলোকে এইটো মনোভাৱ লৈছে আৰক্ষীয়ে যে এগৰাকী আলহী গৃহস্থই যিধৰণে শুশ্ৰূষা কৰে ঠিক সেইধৰণে ৰাষ্ট্ৰপতিগৰাকীক গৃহস্থৰ মনোভাৱেৰে শুশ্ৰূষা কৰিবলৈ সকলো সাজু হৈছে যাতে তেওঁক যি আপ্যায়ন সেই কোনো ধৰণৰ যাতে ক্ৰুটি ৰৈ নাযায় সেয়া সকলোখিনি ইয়াত দিশ চোৱা হৈছে আৰু মেইন যিহেতু মূল মন্দিৰলৈ ৰাষ্ট্ৰপতিগৰাকী এই পথেৰে যাব কিন্তু ওপৰৰ দৃশ্য লোৱাৰ ক্ষেত্ৰত সংবাদ মাধ্যমৰ কিছু বাধা আছে ওপৰলৈ যাবলৈ দিয়া নহ'ব গতিকে আমি এই স্থানৰ পৰাই আমি যিমানখিনি পাৰোঁ ৰাষ্ট্ৰপতিগৰাকীৰ আগমনৰ আমি সকলো দৃশ্য আমাৰ দৰ্শকসকলক আমি দেখুৱাবলৈ চেষ্টা কৰিম আমি সকলোখিনি বাতৰি আমি জনাবলৈ চেষ্টা কৰিম আৰু তেওঁ যদি প্ৰথম যিটো কাৰ্যসূচী আছে কামাখ্যা মন্দিৰ দৰ্শন আৰু কামাখ্যা মন্দিৰ দৰ্শন কৰাৰ পাছত তেওঁ কন্যাধৰালৈ যাব যি ৰাজ্যিক অতিথিশালা আছে 1 নং অতিথিশালা এই কন্যাধৰাত গৈ তেওঁ বিশ্ৰাম ল'ব আৰু তাৰ পাছত আজিৰ দিনটোৰ যি তেওঁৰ দ্বিতীয় কাৰ্যসূচী আছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত লাচিত বৰফুকনৰ 400 বছৰ যোৱা যি জন্ম জয়ন্তী অনুষ্ঠান সেই অনুষ্ঠানত তেওঁ অংশগ্ৰহণ কৰিব জয়ন্ত হয় ধন্যবাদ মৌচুমী এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম 12 বজাত কামাখ্যা ধামত উপস্থিত হোৱাৰ কথা ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু তাতে কোনোধৰণৰ সুৰুঙা নৰয় তাৰ বাবে অধিক তৎপৰ হৈ আছে প্ৰশাসন ৰাষ্ট্ৰপতিক আদৰিবলৈ সাজু হৈছে প্ৰশাসন আৰু মা কামাখ্যা দেৱীৰ আশীষ লৈ পোনে পোনে তেওঁ যাব কইনাধুৰালৈ আৰু তাৰপিছত আছে কলাক্ষেত্ৰত তেওঁৰ কাৰ্যসূচী কলাক্ষেত্ৰৰ পৰা তেওঁ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মহানগৰীৰ নুনমাটিত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দেৱালত খুন্দা মাৰিলে তীব্ৰবেগী বাইকে দেৱালত খুন্দা মাৰি ছিটিকি পৰিল বাইকৰ চালক আৰু আৰোহী বাইকৰ চালক আৰু আৰোহী গুৰুতৰভাৱে আহত হোৱাৰ বিপৰীতে সামান্যভাৱে আঘাত পাইছে এজন পথচাৰীয়ে নুনমাটিৰ গোপাল নগৰৰ কালী মন্দিৰৰ সন্মুখত সংঘটিত হয় এই দুৰ্ঘটনা জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে বাইক চালক আৰু আৰোহীক আহত লোক দুজনৰ নাম ক্ৰমে বিশ্বজিৎ কলিতা আৰু পিংকু শৰ্মা সম্প্ৰতি সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজিছে পিংকু শৰ্মাই এমাহ পিছতো ন্যায় নাপালে দলবদ্ধ ধৰ্ষণৰ বলি হোৱা জাগিৰোডৰ যুৱতীয়ে 27 জানুৱাৰীত গড়মাৰীৰ এখন পথাৰত সংঘটিত হৈছিল দলবদ্ধ ধৰ্ষণকাণ্ড ধৰ্ষণৰ অভিযোগত মহম্মদ মুস্তাফা নামৰ অভিযুক্তটোক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে যদিও এতিয়াও পলাতক হৈ আছে আন 2 অভিযুক্ত পলাতক 2 অভিযুক্তৰ পৰিয়ালে এতিয়া প্ৰাণৰ ভাবুকি দিয়াৰ অভিযোগ উঠিছে ভুক্তভোগীগৰাকীক প্ৰাণে মৰাৰ ভাবুকিৰ পিছতে শংকিত হৈছে ভুক্তভোগী যুৱতী শীঘ্ৰেই পলাতক 2 অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ লগতে ভুক্তভোগীক নিৰাপত্তা দিয়াৰো দাবী তুলিছে জাগিৰোডৰ স্থানীয় ৰাইজে ৰাজসাক্ষী হিচাপত আমাক থাকিব দিয়া যাতে ছোৱালীজনীয়ে ন্যায় পায় গতিকে তাৰ পাছত এজন আসামীক মানে মুস্তফা কামালক যদিও এৰেষ্ট কৰিছে বাকী দুটা মুফিদুল আৰু মুছাব্বিৰক আজিলৈকে এৰেষ্ট কৰিব পৰা নাই আৰু ছোৱালীজনীক আমি শুনামতে মানে আৰু ধা ধমকি দি আছে গতিকে আমাকো মানে সেই ল'ৰাকেইটা মানে ধা ধমকি দি আছে আমি যাতে সাক্ষী নিদিওঁ গতিকে আমি মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক জনাওঁ আৰু ডিজিপি মহোদয়ক জনাওঁ যে এই আসামী দুটাক ধৰি মানে ন্যায় বিচাৰ দিব ন্যায় পাব লাগে আসামী দুটাক ধৰি উপযুক্ত শাস্তি দিব লাগে আৰু ছোৱালীজনীৰ যাতে ন্যায় পায় ৰঙিয়া পৌৰসভাত ভূপেন বৰাই নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পিছতে তৎপৰ হৈছে বিজেপি শিবিৰ
প্রদেশ কংগ্রেসের সভাপতিগুলির প্রচারের এদিন পিছতে রঙিয়াত নির্বাচনী রণদঙ্কা বজালে কমলপুরের বিধায়ক দিগন্ত কলিতায়। নির্বাচনী প্রচারত অংশ লো ভূপেন বরাক সমালোচনার থকা সরকা করার চেষ্টা করে বিজেপির বিধায়কগুলি। আমার প্রতিশ্রুতি রঙিয়া পৌরসভা ভিতর দশখনের ভিতর এখন তেওঁৰ প্রতিশ্রুতি কি মিছা? শূন্যত গদা ঘুরাই থাকা এজন সভাপতি, নাই কোনো সেনাপতি, নাই কোনো সেনা। আপনাদের একটা কথা মনত রাখব, কংগ্রেস দলক ভোট দিলে একটা ডর শূন্য পাব। মেট্রিকতো ফেল করছে, হাই সেকেন্ডারিতো ফেল করছে, ডিগ্রিতো ফেল করছে, আপনাদের জানে তিনবার ফেল, দুবার বিধানসভা, এবার লোকসভা ফেল করছে। যিজন মানে মেট্রিকতো ফেল করে, হাই সেকেন্ডারি ফেল করে, ডিগ্রি ফেল করে, তেওঁলোকে আর কি ছাত্র করবে? অকল আজি ভবনত বহি তেখেতে মুখ্যমন্ত্রীর লগত চ্যালেঞ্জ করে, এইবিলাক লাভ নাই। আমি তো কই দিছো তেখেতক, ভাল কাম করিবা তোমাক আমি লগত রাখি, বেয়া কাম করিলে আমি গুছাই দিয়ে আমি এই শাসন বাড়ামি দায়িত্ব। পৌর যুজনটুক কোনো ধরনের সুরুঙা রাখব খোঁজা নাই শাসকীয় বিজেপি দলে। দলটোর মন্ত্রী বিধায়কের সাংসদ জঁপিয়াই পড়েছে পৌর নির্বাচনের প্রচারত। ঢেকিয়াজুলি পৌরসভাত মারাথন নির্বাচনী প্রচার চলালে তেজপুরের সাংসদ তথা রাজ্যিক বিজেপির সাধারণ সম্পাদক পল্লব লোচন দাসে। পৌর নির্বাচন কংগ্রেস ধূলিচ্ছাদ হব বলে ভবিষ্যৎবাণী করে পল্লব লোচন দাসে। নিশ্চয়কৈ 6 মার্চত অনুষ্ঠিত হবলগা রাজ্যের পৌরসভা নির্বাচনী বতাহ ক্রমাৎ গরম হয়ে পড়েছে। সমান্তলকে ঢেকিয়াজুলি পৌরসভা নির্বাচনও নির্বাচনী বতাহ ক্রমাৎ গরম হয়ে পড়েছে। ঢেকিয়াজুলি পৌরসভা দখলের বাবে বিজেপি দল সম্পূর্ণরূপে তৎপর হয়ে পড়েছে। আর আজি ঢেকিয়াজুলিত বিজেপির হয়ে নির্বাচনী প্রচার চলাবল আছে তেজপুরের সাংসদ তথা ভারতীয় জনতা পার্টির রাজ্যিক সাধারণ সম্পাদক পল্লব লোচন দাস। ইতিমধ্যে 10 নম্বর ওয়ার্ডত ইয়াতে এখন নির্বাচনী সভা অনুষ্ঠিত হয়েছে। আর এই সভাত তেজপুরের সাংসদ পল্লব লোচন দাস উপস্থিত আছে। ইয়ারে যে 10 নম্বর ওয়ার্ডের দলীয় প্রার্থী অঞ্জু দেবীর সমর্থনত তেজপুরের যে সাংসদ পল্লব লোচন দাস ইয়াতে নির্বাচনী প্রচার চলাব আহিছে। আর আমি পোনে পোনে কথা পাতিম তেজপুর লোকসভা সমষ্টির সাংসদ পল্লব লোচন দাসের সঙ্গে। দাদা কি কব, কেনেদরে প্রচার চলছে? সব ভারতীয় জনতা পার্টির প্রতি ঢেকিয়াজুলির সকল রাইজর যথেষ্ট মরম আর তেওঁলোকর আশীর্বাদ আমি আগতে বিগত সময়ত পাইছো। আর তার বিনিময়ত আপনি ঢেকিয়াজুলিত আমি দেখিছো যে আমার বিধানসভা দুটা নির্বাচনত অভূতপূর্ব আমি রাইজর আশীর্বাদ পাবলে সক্ষম হয়েছ, লোকসভা নির্বাচনত পাবলে সক্ষম হয়েছ, পঞ্চায়েতর নির্বাচনত পাবলে সক্ষম হয়েছ। আর পৌরসভাত যেহেতু শিক্ষিত ব্যক্তি থাকে, তেখেতকলে নরেন্দ্র মোদী সরকারখনক কাম করাতো তেওঁলোকে প্রত্যক্ষ করেছে। আর অসমত ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় এই 6 মাস কার্যকালত যি ধরনের তেওঁ কাম করেছে এই রাইজে প্রত্যক্ষ করেছে। এই কারণে আমার বিশ্বাস পৌরসভা অঞ্চলত থাকা শিক্ষিত জনসাধারণে পৌরসভা নির্বাচনত ভারতীয় জনতা পার্টিক সমর্থন করিব। আর রাজ্যের আন প্রান্তর দরে রহাতো তুঙ্গত উঠিছে নির্বাচনী যুঁজ। রহা পৌরসভার 10টা ওয়ার্ডের এটাত ইতিমধ্যেই বিনা প্রতিদ্বন্দ্বিতার জয়ী হয়েছে বিজেপির প্রার্থী। বাকি থাকা 9টা ওয়ার্ডত প্রতিদ্বন্দ্বিতা করেছে মুঠ 21 জন প্রার্থী। টিকট বঞ্চিত দুগারে বিজেপি কর্মীয় নির্দলীয় হিসাবে আগবাইছে প্রতিদ্বন্দ্বিতা। বিপরীতে এখন আসনত অগব প্রার্থীর সঙ্গে বন্ধুত্বপূর্ণ প্রতিদ্বন্দ্বিতাত অবতীর্ণ হয়েছে এগারী বিজেপি প্রার্থী। এই দুটা কারকর বাবেই রহা পৌরসভাত ব্যাকফুটলৈ আহিবলে বাধ্য হয়েছে বিজেপি শিবির। আগবাইছো আমার সাংবাদিক ভাস্কর জ্যোতি শইকীয়ার রিপোর্ট। মই বর্তমান উপস্থিত আছো রহা পৌরসভার 5 নম্বর ওয়ার্ডত। রহা পৌরসভার 5 নম্বর ওয়ার্ডত এটা ব্যাপক প্রচার অভিযান চলছে নির্বাচনের। আর ইতিমধ্যে রহা পৌরসভার যে 5 নম্বর মহল আছে, 5 নম্বর মহলাত এবার বিজেপি প্রার্থীগীর এবার নির্দলীয় এগারী প্রার্থী আসলে বিজেপি প্রার্থী টোপনি হয়েছে বলে কোব লাগবে। নির্দলীয় প্রার্থীগী অম্বালিকা কাকতি দাসে বর্তমান প্রচার অভিযান চলাইছে। মূল সতীর্থক মানে সমগ্র পরিবেশ দেখাব অনুরোধ জানালো। ইতিমধ্যে যদলীয় প্রার্থী সেই নির্দলীয় প্রার্থীগী ইতিমধ্যে প্রচার
স্বচ্ছতা অভিযান চলাই আহিছে। তেওঁ যি ওয়ার্ডৰ প্ৰতি ঘৰে ঘৰে গৈ আচলতে মহলাৰ প্ৰতি ঘৰতে গৈ সকলোৱে ঘৰে ঘৰে তেওঁ বৰ্তমান প্ৰচাৰ অভিযান চলাই আহিছে। তেওঁৰ লগত সমৰ্থকসকলক লগত লৈ প্ৰচাৰ অভিযান চলাই আহিছে যিহেতু নিৰ্বাচনৰ মাজত মাথো কেইটামান দিন আৰু এনেদৰে বৰ্তমান তেওঁ প্ৰচাৰ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে সমৰ্থকসকলক লগত লৈ। যিহেতু মহলাটোত এইবাৰ কংগ্ৰেছ আৰু অসম জাতীয় পৰিষদে কোনো ধৰণৰ প্ৰাৰ্থী দিয়া নাই, মহলাটোত কেৱল বিজেপি দলৰ আৰু নিৰ্দলীয় প্ৰাৰ্থীগৰাকীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। মই পোনে পোনে প্ৰাৰ্থীগৰাকীৰ কাষলৈ এবাৰ যাব বিচাৰিছোঁ। আপুনি যিহেতু নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মহলাটোত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আহিছে, কেনেকৈ ভাবিলে আপুনি নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি? আচলতে হয়, মই পোনপ্ৰথমে সকলো ৰাইজলৈ মোৰ নমস্কাৰ। মই এটা কথাই ভাবিলোঁ যে মোক ৰাইজে উলিয়াই আনিছে, আজি মোক জিকাম বুলিয়ে তেওঁলোকে উলিয়াই আনিছে, তেখেতসকলেই মোক খেলাইছে, তেখেতসকলৰ সাহস লৈ তেখেতসকলৰ উৎসাহ লৈ মই ওলাই আহিছোঁ। আজি মই সকলো ৰাইজে মোক আগুৱাই আনিছে, মই বহুত সুখী হৈছোঁ। গোটেই গাঁৱৰ ৰাইজে মোৰ লগত আছে, মই ভাবিছোঁ সেইকাৰণে মই উত্তীৰ্ণ হ'ম। মোৰ ৰাইজ কাৰণ মোৰ লগত আছে, ৰাইজ মানেই ভগৱান। নলবাৰী পৌৰসভাত সমূহ সমৰত নামিছে দুগৰাকী উচ্চ শিক্ষিত প্ৰাৰ্থীয়ে, এজন ডক্টৰেট ডিগ্ৰীধাৰী আৰু আনজন চিকিৎসক। স্বেচ্ছাই চাকৰি এৰি পৌৰ যুঁজত নামিছে ডাক্তৰ দিলীপ কুমাৰ শইকীয়া। আনফালে অৱসৰৰ পিছত এঘৰি যুঁজিবলৈ সাজু হৈছে শিক্ষক ডক্টৰ ৰবীন দাস। এই প্ৰাৰ্থী দুগৰাকীৰ বাবে আকৰ্ষণীয় হৈ উঠিছে নলবাৰী পৌৰসভাৰ 11 নম্বৰ ৱাৰ্ডৰ নিৰ্বাচনী যুঁজ। ৱাৰ্ডটোৰ 3000 ভোটাৰৰ মন জয় কৰিবলৈ এতিয়া দিন ৰাতি একাকাৰ কৰি নিৰ্বাচনী ৰণত জঁপিয়াই পৰিছে ডাক্তৰ দিলীপ কুমাৰ শইকীয়া আৰু ডক্টৰ ৰবীন দাস। নিৰ্দলীয় হয়তো কাউণ্টতে নাই, নিৰ্দলীয় প্ৰাৰ্থী মানে তেওঁলোকে নানা দুষ্কাৰ্য কৰিছে কংগ্ৰেছৰ দিনত, কংগ্ৰেছৰ বলত তেওঁলোকে বহুত দুষ্কাৰ্য কৰিছে, কৰি পেলাই এতিয়া ৰিটায়াৰৰ পিছত এই ইফাল ইফাল কৰি আৰু এইবিলাক কৰি আছে। তেওঁ বিজেপিতো টিকট ল'বলৈ গৈছিল, এজিপিতো টিকট ল'বলৈ গৈছিল, গৈ পেলাই তাত বিফল মনোৰথ হৈ এতিয়া ইয়াতে অলপ খৰচ কৰি পেলাই তেনেকৈ কৰি আছে। মোৰ কোনো নিজৰ ব্যক্তিগত লাভালাভৰ কাৰণে মই এই সমাজ জীৱনত নিজকে মানে জড়িত কৰাৰ যিটো প্ৰয়াস, সেই প্ৰয়াসটো মোৰ ব্যক্তিগত লাভালাভৰ কাৰণে মই তাকে যাব বিচৰা নাই। মই অৱহেলিত যিবিলাক নাগৰিক, আমাৰ হেৰি কৰদাতা নাগৰিক আছে, এই অৱহেলিত কৰদাতা নাগৰিকসকলৰ উন্নতিৰ কাৰণে, তেওঁলোকৰ সামাজিক উন্নতি, তেখেতসকলৰ ব্যক্তিগত উন্নতি, তেখেতসকলৰ মানে বিভিন্ন মানে জীৱন ধাৰণৰ মৰ্যাদা, এইবিলাক উন্নত কৰাৰ বা মৰ্যাদাটো অক্ষুণ্ণ ৰখাৰ কাৰণে মই যৎপৰোনাস্তি চেষ্টা কৰিম।